হয়, আজি গৰাকী গাঁও পঞ্চায়তৰ গাঁওসভা আজি কি কি উত্থাপন হৈছে আজি মিটিঙত কওকচোন। আচলতে আমাৰ যোৱা সপ্তাহৰ পৰা চৰকাৰী নিৰ্দেশ অনুসৰি প্ৰত্যেক ৱাৰ্ডত ৱাৰ্ড সভা অনুষ্ঠিত হৈছিলে। ৱাৰ্ড সভাসমূহত লোৱা প্ৰস্তাৱ গোটেই মানে কামৰ যিখিনি নতুনকৈ 22-23 বছৰৰ কাৰণে ল'বলগীয়া গোটেই কামখিনিৰ কাৰণে তেওঁলোকে যিখিনি ৱাৰ্ডে ৱাৰ্ডে ধৰি পেলাই কাম যুগুতাইছিলে সেই কামখিনি আজি গাঁওসভাত উপস্থাপিত হৈছে। আৰু তাৰ ভিতৰত মানে প্ৰায়ৰিটি বেষ্টত অগ্ৰাধিকাৰ ভিত্তিত আজি স্থান পাব যিখিনি কাম আগত কৰিব লাগে, যিখিনি কাম আমি অতি সোনকালে মানে যি ৰাস্তা পদূলি হওক কিবা স্কুল ঘৰ মেৰামতি হওক যিখিনি কাম আগতীয়াকৈ কৰিব লাগে সেই কামখিনি খচৰা প্ৰস্তুত কৰাৰ কাৰণে আজি গাঁওসভা অনুষ্ঠিত হৈছে। আৰু অফিচিয়েলি কাক কাক মতা হৈছে আজি? প্ৰত্যেকটো ডিপাৰ্টমেণ্ট পঞ্চায়তৰ লগত জড়িত এটাইখিনি ডিপাৰ্টমেণ্ট, আপুনি কোনো ডিপাৰ্টমেণ্ট বুলি কয় ইয়াত কোনো ধৰণৰ ডিপাৰ্টমেণ্ট বাদেই নপৰে। এগ্ৰিকালচাৰেই কওক আপুনি, ছেৰিকালচাৰেই কওক আপুনি, ইৰিগেশ্যনেই কওক আপুনি, বিদ্যুতেই কওক আপুনি, PWD দিয়ক, প্ৰত্যেকটো অফিচক আমি দৰখাস্ত দি বা তেওঁলোকক মাতিবৰ কাৰণে চেষ্টা কৰিছোঁ। আজিলৈকে মাত্ৰ দুটা ডিপাৰ্টমেণ্টহে আমাৰ পঞ্চায়তৰ লগত জড়িত হৈ থাকে, এটা হ'ল মীন বিভাগ আৰু এটা হৈ গ'ল আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ। এই দুটা কাৰ্যালয়ৰ বাহিৰে কোনো প্ৰতিনিধিয়ে আমাৰ গাঁওসভাৰ লগত আচলতে যোগাযোগ নকৰে আৰু তেওঁলোকে নিজাববীয়াকৈ কি কৰে সেইখিনি আমি গম নাপাওঁ। গতিকে পঞ্চায়তে মেইন বস্তু, য'ত নেকি পঞ্চায়ত গাঁৱৰ প্ৰত্যেকজন দৰিদ্ৰ মানুহ জড়িত, প্ৰত্যেকটো ৱাৰ্ডৰ কথাৰ বিষয়ে জানে, তেওঁলোকৰ লগত যোগাযোগ কৰি যদি প্ৰত্যেক অফিচসমূহ চলিবলৈ যায় তেতিয়াহ'লে কিন্তু কোনো কাৰণতে কোনো সমস্যা নাথাকিব। কিন্তু তেওঁলোকে নিজাববীয়াকৈ কি প্ৰচেষ্টাত কেনেকৈ আগবাঢ়িছে আজি দেখিছোঁ আমি। আমি কোনোবা এটা ৱাৰ্ডত দুডাল পোষ্টৰ কাৰণে, ইলেক্ট্ৰিক পোষ্টৰ কাৰণে মানুহে হাবাথুৰি খাইছে, ক'ৰবাত দুডাল তাঁৰৰ কাৰণে সমস্যাত কৈছে, ইলেক্ট্ৰিচিটিয়ে কি কৰি আছে, ক'ত খুঁত দেখিছোঁ গাড়ীয়ে গাড়ীয়ে খুঁটা নি আছে, গাড়ীয়ে গাড়ীয়ে তাঁৰ নি আছে, ক'ত ব্যৱহাৰ কৰিছে কি কথা কিন্তু আমি গম পোৱা নাই। আজি PWDয়ে হওক কোনোবা এটা ৰাস্তা বনাবৰ কাৰণে যে এইটো পঞ্চায়তে বনাব, এইটো PWDয়ে অলপ ডিভাইডেশ্যন কৰিব লাগে, বা ইৰিগেশ্যনে খোৱা পানীৰ কাৰণে ইমান অভাৱ হৈ আছে যদিও এতিয়া আমি প্ৰধানমন্ত্ৰী জল জীৱন মিছনৰ জৰিয়তে নিৰ্দিষ্ট সংখ্যক কিছুমান গাঁৱতহে এতিয়ালৈকে কাম আৰম্ভ হৈছে। কিন্তু এতিয়াও দেখিছোঁ আমি এনেকুৱা আমাৰ পঞ্চায়তৰ অন্তৰ্গত কিছুমান এনেকুৱা গাঁও আছে, ৱাৰ্ড আছে, য'ত নেকি মানুহে আধা কিলোমিটাৰ দূৰলৈকে গৈ খোজকাঢ়ি গৈ এতিয়াও পানী আনিবলগীয়া হৈছে। গতিকে তেওঁলোকে যদি আমাৰ লগত যোগাযোগ কৰি আগবাঢ়ে নহয় বহু আমি সফল হ'ব আৰু ৰাইজো মানে বহু উপকৃত হ'ব বুলি আশা কৰোঁ। আজি কোনটো ডিপাৰ্টমেণ্টৰ উপস্থিত আছে? আজি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মাত্ৰ এজন প্ৰতিনিধি আমাৰ ইয়াত আছে, বাকী কোনো ডিপাৰ্টমেণ্টৰ মানুহ আমাৰ লগত আজি উপস্থিত নাই। উপস্থিত নাই ন? আমি এই বিষয়ে আমি আগৰ গাঁওসভাত যেতিয়া তেওঁলোকে আমাৰ লগত যোগাযোগ কৰা নাছিলে আমি আগৰ যিজন পুৰণা উপায়ুক্ত মহোদয়ক আমি অৱগত কৰিছোঁ, পঞ্চায়তৰ পঞ্চায়তৰ সভানেত্ৰী মহোদয় আৰু মই নিজে গৈ আমাৰ DC মহোদয়ক আমি দৰখাস্ত দিছোঁ যে কোনো ডিপাৰ্টমেণ্টে আমাৰ লগত যোগাযোগ নকৰে, গতিকে আপুনি ব্যৱস্থা কৰক। আমি যিহেতু তেওঁলোকক 28টা ডিপাৰ্টমেণ্টক